সৰুপথাৰত মুখ্যমন্ত্ৰীৰ পুত্তলিকা দাস আচাৰ কাজিৰঙা হাতীখুলি চাহ বাগিচাৰ উচ্ছেদৰ বিৰুদ্ধে গৰজি উঠিছে অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ সৰুপথাৰ শাখা। হাতীখুলি চাহ বাগিচা উচ্ছেদ কৰা আৰু চাহ জনগোষ্ঠীৰ লোকসকলৰ ভোগ দখলত থকা কৃষিভূমি বলপূৰ্বকভাৱে কাঢ়ি ব্যক্তিগত খণ্ডক পঞ্চতাৰকা হোটেল নিৰ্মাণৰ বাবে গতাই দিয়াৰ প্ৰতিবাদী কাৰ্যসূচীত আৰক্ষী আচ্ছা আৰু শ্ৰমিকসকলৰ ওপৰত নিৰ্মমভাৱে লাঠি চালনা কৰাৰ বাবে আচ্ছা কেন্দ্ৰীয় সাংগঠনিক সম্পাদক অনিত গড় গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ চিকিৎসাধীন হৈ আছে আৰু তেওঁক বৰ্তমান যোৰহাট চিকিৎসা মহাবিদ্যালয়ত প্ৰেৰণ কৰা হৈছে। ইয়াৰ লগতে গোলাঘাট জিলাৰ সম্পাদক সুশীল কালিন্দী, আচ্ছাৰ বিষয়ববীয়া বিকাশ নায়ক, সঞ্জীৱ কুৰ্মী, দানেশ কুমাৰ, সৰুপথাৰ শাখাৰ অপূৰ্ব ওৰাঙকে ধৰি কেইবাগৰাকীও কৰ্মকৰ্তা আৰু মহিলা শ্ৰমিক আঘাতপ্ৰাপ্ত হয়। চৰকাৰ আৰু আৰক্ষীৰ এনেধৰণৰ নিৰ্মম আৰু বৰ্বৰ কাৰ্যক সমগ্ৰ ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সমগ্ৰ ৰাজ্যতে প্ৰতিবাদত নামি পৰিছে চাহ জনজাতি ছাত্ৰ সন্থা। আজি সৰুপথাৰ নগৰ গান্ধী মূৰ্তিৰ সমীপত আচ্ছা সৰুপথাৰ আঞ্চলিক শাখাই এই কাৰ্যক গৰিহণা দি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিকৃতি দাহ কৰিছে। লগতে অনাগত সময়ত চাহ জনগোষ্ঠীৰ ওপৰত এনেধৰণৰ অত্যাচাৰৰ পৰা বিৰত থাকিবলৈ সকীয়াই দিয়ে। যোৱাকালি কাজিৰঙাৰ ৰঙাজান চাহ বাগিচাৰ আৰু হেলেং পথাৰ এলেকাত 60 বিঘা মাটিত যি অসম চৰকাৰৰ পৃষ্ঠপোষকতাত যি পঞ্চতাৰকাযুক্ত হোটেল নিৰ্মাণৰ কাৰ্যৰ বিৰুদ্ধে আচ্ছা গোলাঘাট জিলা সমিতিয়ে প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিছিল, সেই সাব্যস্ত কৰাত অসম পুলিচে যি ছাত্ৰ সন্থা কৰ্মীৰ লগতে প্ৰতিবাদীকাৰী চাহ শ্ৰমিকসকলৰ ওপৰত যি আক্ৰমণ কৰিলে, এই আক্ৰমণ আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ আৰু আমি অসম চৰকাৰক তথা মুখ্যমন্ত্ৰীক এটা কথা ক'ব বিচাৰোঁ যে আপোনালোকে যি চাহ জনগোষ্ঠীৰ ভোটেৰে যি গাদী দখল কৰি আজি বৰ্তমান চৰকাৰ চলাই আছে, সেই অনাগত সময়ত কিন্তু চাহ জনগোষ্ঠীৰ ওপৰত এনে অন্যায় অত্যাচাৰ কিন্তু ভয়াৱহ পৰিণাম কিন্তু আপোনালোকে ভুগিব লাগিব, এই ছাত্ৰ সন্থাৰ আৰু স্পষ্ট কথা। আৰু আমি এই এনে কাৰ্যক আমি অসম চাহ ছাত্ৰ সন্থাৰ সৰ্বতা শাখাই ধিক্ষাৰ জনাইছোঁ, গৰিহণা জনাইছোঁ। অনাগত দিনত যদি এনেধৰণৰ কাৰ্য পুনৰ সংঘটিত হয় তেনেহ'লে কিন্তু আমি অসম চাহ ছাত্ৰ সন্থা আৰু যি আন্দোলন, এই আন্দোলন আৰু তীব্ৰতৰ হ'ব। আমি কোনো কাৰণতে আমি মনে মনে বহি নাথাকোঁ। ইয়াকে এই কথা স্পষ্ট আমি আপোনালোকক জনাই যোৱাকালি আমি কাজিৰঙাত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ যাওঁতে অসম আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীয়ে আমাৰ চাহ শ্ৰমিকৰ ওপৰত আৰু ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ প্ৰমুখ্য কৰি কেইবাগৰাকী কেন্দ্ৰীয় নেতৃত্ব জিলা সমিতিৰ নেতৃত্বক যি আক্ৰমণ কৰিলে, এই আক্ৰমণৰ যি চাহ জনগোষ্ঠীৰ প্ৰতি থকা খুব বহিঃপ্ৰকাশ আৰু চাহ শ্ৰমিকৰ ওপৰত যি অন্যায় আৰু অত্যাচাৰ, চাহ শ্ৰমিকসকল আজিও লেণ্ডলেছ চিটিজেনশ্বিপ হিচাপে যি আছে তেওঁলোকৰ একো অধিকাৰেই নাই, তেওঁলোকৰ ভোটাধিকাৰৰ বাহিৰে কোনো অধিকাৰ কিন্তু প্ৰদান কৰা হোৱা নাই। তেওঁলোকে আজিও দ্বিতীয় শ্ৰেণীৰ নাগৰিক হিচাপে বসবাস কৰি আছে। আমি প্ৰতিবাদ কৰিবলৈ যাওঁতে আৰু এটা কথা স্পষ্ট, আমাৰ চাহ বাগিচাৰ মাটি এক ইঞ্চিও দিয়া নহ'ব আৰু চৰকাৰ যি পদক্ষেপ গ্ৰহণ নকৰক, তেওঁলোকৰ লাঠি, তেওঁলোকৰ গুলীবৰ্ষণৰ যি ভাবুকি এই ছাত্ৰ সন্থাৰ প্ৰতিগৰাকী কৰ্মীৰ ওপৰত আৰু শ্ৰমিকৰ ওপৰত যদি তেওঁলোকে আক্ৰমণ কৰে আৰু লাঠি চালনা কৰিম আৰু এই চাহ জনগোষ্ঠীৰ কণ্ঠ তেওঁলোকে ৰোধ কৰিম বুলি ভাবিছে, তেওঁলোকে এই চাহ জনগোষ্ঠীৰ কণ্ঠ কেতিয়াও ৰোধ কৰিব নোৱাৰে। আমি অতি দুখেৰে ক'ব বিচাৰিছোঁ যে অসমৰ চাহ জনগোষ্ঠীৰ লোকসকল যি অৰ্থনৈতিক বুনিয়াদ সৃষ্টি কৰা যি গুৰুত্বপূৰ্ণ অৰিহণা আছে, এই শ্ৰমিকসকলক বাৰে বাৰে প্ৰতিটো চৰকাৰে উপেক্ষা কৰি আহিছে। আমি এই সৰুপথাৰ নগৰৰ মাজমজিয়াৰ পৰা মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতিতা কৰি এটা কথা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ যে অনাগত দিনত যদি শ্ৰমিকৰ ওপৰত যদি অত্যাচাৰ কৰে তেন্তে অসমত ভয়াৱহ পৰিৱেশৰ সৃষ্টি হ'ব আৰু অসম কিন্তু অশান্তিকৰ পৰিৱেশ সৃষ্টি হ'ব আৰু অসমৰ প্ৰত্যেক চাহ বাগিচাৰ শ্ৰমিক যাতে আত্মতাৰে ওলাই অসম অশান্তিকৰ কৰি দিবলৈ আমি বাধ্য হ'ম।